নমস্কাৰ সকলোকে মই প্ৰাঞ্জল গগৈ আপোনাক স্বাগতম জনাইছো জীৱনৰ সংস্থাপনৰ অন্য এটা ভিডিঅ' লৈ আজি আছো এখন গাহৰি ফাৰ্মত আপোনালোকে গম পাইছে গাহৰি ফাৰ্ম এখনত আছো আৰু মোৰ লগত আছে এইফালে ৰক্তিম বৰা লগৰীয়া হয় চ' আহিলো দেখাবলৈ ফাৰ্ম কৰি আছে কেনেকৈ কৰিছে কি কৰিছে বেলেগ কৰে আৰু বাই প্ৰফেশ্যন বেলেগ হয় কিন্তু ফাৰ্মিঙৰ হবি হবি বা দুজনক সংস্থাপন দিব পাৰিব গাহৰি কিমান আছে গাহৰি এতিয়া মই ষ্টাৰ্ট কৰিছিলোঁ 2019 পৰা ষ্টাৰ্ট কৰি প্ৰথমতে মই দুটা ৰুম এই দুটা আকৌ বিশেষ ইউটিউবৰ পৰাই চায়েই আপোনালোকৰ ভিডিঅ' চায়ে তেনেকৈ মানে ষ্টাৰ্ট কৰা একো আইডিয়া নাছিলে প্ৰথমতে বনালোঁ আৰু ওচৰতে মানে আছিলে ফাৰ্ম এনেকৈ যোগাযোগ কৰি তাৰ পৰা পোৱালি আনিছিলোঁ মই পোৱালি আপোনাৰ প্ৰথমতে আনিছিলোঁ তিনিজনী মাইকী আনিছিলোঁ এটা বৰ আৰু এটা ফেডেনিঙৰ কাৰণে আনিছিলোঁ তাৰপিছত সেই তেনেকৈ কৰি পেলাই বৰ্তমান এইখিনি কেবিন বনালোঁ নতুনকৈ এইখিনি কেবিন বনালোঁ তাৰপিছত এনেকৈ কৰি আছোঁ আৰু অলপ বহাম বুলি ভাবিছোঁ বহাই যাব হয় মাৰ্কেটখনটো খুব বেয়া মাৰ্কেট লাহেকৈ অকণমান ভাললৈ আহিছে এতিয়া ভাললৈ আহিছে কিন্তু মেইন প্ৰব্লেমটো হৈছে আমাৰ যিটো পালকখন ঠাই চবেই কৈ আছে বাহিৰৰ পৰা গাহৰিটো আহিছে আৰু সেইটো ৰখাবও তেনেকৈ নোৱাৰে চৰকাৰে প্ৰচেছ কৰিছে যদিও ৰখাব পৰা নাই আৰু মেইন প্ৰব্লেমটো হৈছে আমাৰ মানুহখিনিৰ কি হৈছে দানাৰ প্ৰব্লেমটো দানাটো মানে মেইন প্ৰব্লেম হৈ গৈছে এতিয়া মানে পোৱালি প্ৰডাকশ্যন কৰিবলৈ হ'লে মেইন দানাটো পেকেট ইউজ কৰিবই লাগিব পেকেট দানা ইউজ কৰিবই লাগিব সেইটো মাষ্ট বি কিন্তু সেইটো দানাৰ দামেই বহুত হৈ গৈছে যদি চৰকাৰে আমাক সেই দানাৰ হেৰিটো অলপ কমাই দিব পাৰিলেহেঁতেন কিবা এটা কৰি মানে এই ক্ষেত্ৰতে মই ৰাইজৰ বাবে কথা এটা কৈছোঁ মই নিজে দানাৰ মানে এটা ভিডিঅ' কৰা হৈছিলে হা সঞ্জীৱনৰ দানা ভিডিঅ' কৰিছিলোঁ তেখেতৰ যিজন ডাইৰেক্টৰ তেখেতে আহিছিলে একে প্ৰডাক্টৰ দাম তেখেতৰ যোনটো প্লেণ্টৰ দাম আৰু অসমৰ দাম হ'ব 400 টকালৈকে ডিফাৰেঞ্চ মানে ট্ৰেন্সপৰ্টেশ্যনটো আমাৰ বহুত বেছি পৰি যায় মেইন কথা সেইকাৰণে আৰু তাতে সেইকাৰণে বহুত কম নহ'ব 400 টকা কম হৈ গ'লেতো বহুতখিনি কমল হৈ যায় সেইটো কথা মানে এই চেক্টৰটোত আপুনি মেইনলি প্ৰব্লেম দানাৰ প্ৰাইচ আছে কাৰণে আমাৰ দামটো বেছিকৈ মিলা নাই আৰু পোৱালি ক্ষেত্ৰত আপুনি এতিয়াতো পোৱালি বিকিছিলে এতিয়াও নাই বাৰু পোৱালি বিকিলে কেনেকুৱা ৰেটত বিকিছিলে তেতিয়া মই প্ৰথম যেতিয়া মোৰ হৈছে পোৱালি মানে 2019 যেতিয়া ষ্টাৰ্ট কৰিছোঁ তাৰ নেক্সট ইয়াৰলৈ মোৰ পোৱালি হৈছে তেতিয়া পোৱালিৰ দাম আছিলে মই তেতিয়া প্ৰথম ফাৰ্ষ্ট পোৱালি বিকিছোঁ 3500 তেতিয়া তাৰপিছত লকডাউন আহিলে তাৰপিছত দামটোও বাঢ়িলে তেনেকৈ বাঢ়ি গৈ পেলাই লাষ্ট 6000লৈকে মই পোৱালি বিকিছোঁ এতিয়া অলপ প্ৰাইচটো অকণমান কমিছে যিহেতু অকণমান বজাৰখন হেৰি হৈছে আৰু প্ৰাইচটো অকণমান এতিয়া কমিছে আপুনি এতিয়া পোৱালিক যদি যোৰহাটৰ ওচৰে পাজৰে কোনোবা বিচাৰে নিব পৰাকৈ ওলাব হ'ব এতিয়া মোৰ আছে মেট আছে ডেট আছে মেট আছে আৰু জুন জুন আছে তো যদি কোনোবাই বিচাৰে মানে তেখেতৰ লগত ৰক্তিমৰ লগত যোগাযোগ কৰি লৈ ল'ব পাৰিব আৰু মেইন কথা হ'ল দানা আৰু আপুনি ইয়াত মানে কমাৰ্চিয়েল দানা খুৱাইছে নে বনাই খুৱাই নাই নাই মই এতিয়া কি হৈছে দানাটো যিহেতু দামটো বঢ়াই দিয়াৰ কাৰণে মানে কমাৰ্চিয়েল খুৱাই থকা হৈছে এটা টাইম মই বনাই খুৱাওঁ আৰু এটা টাইম মই পেকেট ইউজ কৰোঁ হয় মানে যিহেতু আপোনাৰ কৰ্ম বা সংস্থাপিত আপুনি বেলেগ ভাগে হৈ আছে ইয়াতে কেইজন ল'ৰাক ধৰি লওক এজন ল'ৰা আপুনি ধুনীয়াকৈ আৰু নিজেও লাগে মানে একচুৱেলি আজি ভিডিঅ'টো কৰাৰ উদ্দেশ্য যিকোনো চাকৰিয়াল ময়ো চাকৰি এটা কৰোঁ চাকৰিয়াল মানুহজনে এনেকৈ ফাৰ্ম এখন কৰি আৰু এজন মানুহক সংস্থাপিত কৰিব পাৰে সেইটোহে দেখাৰ উদ্দেশ্য আৰু ফাৰ্মখন ডাঙৰ হওক সৰু হওক সেইটো ডাঙৰ কথা নহয় মানুহৰ মনটো কৰিছে আৰু বঢ়াই যাব ভৱিষ্যত পৰিকল্পনা কেনেকুৱা ভৱিষ্যতে আৰু এইখিনি ভাবিছোঁ যিহেতু জেগাও মোৰ তথাপিও চিন্তা কৰি আছোঁ আৰু বহাম বুলি মানে এটাই মই মোৰ মোৰ মতে মানে এটাই মই লৈছোঁ যে মোৰ ইয়াত 100 গাহৰি হওক সঁচাকৈ মানে কৰ্ম উদ্যম এইবিলাকে মোৰ উদাহৰণ এনেকুৱাই মানে আপুনি নিজে সংস্থাপিত হৈছে লগত আৰু এজন সংস্থাপিত কৰক এশ গাহৰি এতিয়া এজন মানুহ ৰাখিছে তাৰপিছত আপুনি দুজন মানুহ ৰাখিব লাগিব তেনেকৈ আগবাঢ়ি যাব আৰু ইয়াতে ধৰি লওক গাহৰিৰ দাম এতিয়া কেনেকুৱা ধৰি লওক মাংসৰ দামটো কেনেকুৱা মাংসৰ দাম আমাৰ জেগাই জেগাই বেলেগ হৈছে কিন্তু এতিয়া মেইনলি আমাৰ টাউনৰ ওচৰতে অজন্তা বাইপাছ আমাৰ এইখিনিটো আছে 400 টকা কেজি হৈ আছে 400 টকা কেজি হৈ আছে আৰু অলপ বাইপাছৰ ফালে মানে 350-360 এনেকুৱা জেগা লৈ আছে কিন্তু লাইভ ৱেটত গাহৰি কেনেকৈ দিছে যদি বিক্ৰী হয় লাইভ ৱেটত একচুৱেলি মই দিয়া নাই এতিয়ালৈকে লাইভ ৱেটত মই লাইভ এনেই নৰ্মেলি এটা ঠিকা মৰা টাইপ যিটো কয় গোটা গোটা দাম সেইটো হিচাপেহে মই হেৰি কৰিছোঁ মোৰ এটা প্ৰব্লেম হয় মোৰ মেষ্টাইচিছৰ প্ৰব্লেমটো খুব হৈছে
মেষ্টাইটিছ মানে আজি ৰিসেন্টলি অলপ দিনৰ আগতে এজনী মোৰ জগিলে এটা মেষ্টাইটিছ হ'ল মানে গাখীৰটো নোলাই মানে অহাৰ কোনো টান হৈ গুচি যায় তাৰপৰা কি কৰিলে আপুনি চলিউচনৰ কাৰণে তাৰ এণ্টিবায়'টিক দিলোঁ এণ্টিবায়'টিক ইউজ কৰিলোঁ ডক্টৰৰ লগত কনচাল্ট কৰিলোঁ ডক্টৰৰ লগত কনচাল্ট কৰি তাৰপিছত ভাল হ'ল এতিয়া মানুহ ওচৰত আছেও কিন্তু ইমান গুণ নাপায় মানে পোৱা হলে চবেই পালে মানে আগতে শিকি লৈছিলে নি মই তেনেকে নাই শিকা দেই মই চব প্ৰেক্টিকেলি হোৱা মোৰ চব প্ৰেক্টিকেলি হোৱা মই ইউটিউব চাইছিলোঁ আপোনালোকৰ যেনেকে ভিডিঅ' বনাইছিলোঁ তেনেকে ইউটিউব চালোঁ মই ছমাহমান প্ৰায় সেইটোতে ইউটিউব চাই পেলাই চালোঁ তাৰপিছত সেইটো কাৰণে বিশেষ আইডিয়া নহ'লে সেইটো কাৰণে মই ৰুমৰ আইডিয়াটো সিমানটো নাজানিলোঁ সেইটো কাৰণে প্ৰথম এই দুটা ৰুম মই বনাই দিলোঁ ডাঙৰেই হ'ল বেছি ডাঙৰেই হ'ল সেইটো কাৰণে তেনেকে বনালোঁ তাৰপিছত নৰ্মেলি শিকিও শিকি আছোঁ প্ৰথমতে এক বহুত ডাঙৰকৈ বনাই লৈ আৰম্ভ কৰিলে অসুবিধা কিছুমান হয় প্ৰথম দাদাই দেখিছে দুটা ৰুম বনাই ল'লে আপোনালোকো তেনেকৈ আৰম্ভ কৰক বহুত টকা খৰচ নহয় দুটা ৰুম বনাওঁতে হাৰ্ডলি কিমান হ'ব টকা 40,000-50,000 টকা খৰচ হ'ব দুটা ৰুম যদি বনায় 25-30 ভিতৰত আছিলে এতিয়া যদি যদি দাম বাঢ়িলে বুলি ভাবোঁ 40,000-50,000 টকা দুটা ৰুম ধুনীয়াকৈ বনাই গাহৰি আপুনি 5-6টা গাহৰি পুহিব পাৰিব চ' আজি ভিডিঅ'টো আছিলে এয়াই এজন কৰ্ম সংস্থাপন হৈ থকা যুৱকে কেনেকৈনো বেলেগ এজনক আৰু কৰ্ম সংস্থাপন দিবলৈ আৰু বেলেগকৈ কিবা এটা কেনেকৈ কৰিব পাৰি সেইটো লৈ চিন্তা কৰি থাকে যদি ভিডিঅ'টো চাই ভাল পালে ডেফিনেটলি শ্বেয়াৰ এটা কৰিব আৰু কমেণ্ট এটা কৰিব আপোনালোকৰ ওচৰত যদি কোনোবাই এনেকুৱা কৰি আছে থেংক ইউ ধন্যবাদ ধন্যবাদ দাদা